ঠিকাভিত্তিক কর্মচারীসকলৰ পৰিয়ালে আৰ্থিক সাহায্য পোৱাৰ পিছত প্ৰত্যেক বছৰে যিসকল আমি নিবিচাৰোঁ যে কাৰোবাৰ মৃত্যু হয় কিন্তু মানুহ জীৱনৰ জীৱন জন্ম মৃত্যু ই আমাৰ হাতত নাথাকে যদি কোনোবা ব্যক্তিৰ মৃত্যু হয় তেওঁলোকক আমি ত্বৰান্বিত গতিত সেই বিত্তীয় বৰ্ষ বা এমাহ দুমাহৰ ভিতৰতে এই ধনৰাশি যোগান ধৰাৰ বাবে ব্যৱস্থা হাতত ল'ম। আমাৰ মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াৰ প্ৰচেষ্টাত বহু দিনৰ পৰা এই পাবলগীয়া ধনখিনি পোৱা হোৱা নাছিল, তেখেতৰ প্ৰচেষ্টাত আজি এই পুঁজিখিনি দিয়াৰ ব্যৱস্থা কৰা হৈছে। মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াক মই ধন্যবাদ জনাইছো আৰু নিকট ভৱিষ্যতত ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ জীৱনলৈ আৰু বেছি ইতিবাচক পৰিৱৰ্তন অনাৰ বাবে আমাৰ প্ৰচেষ্টা অব্যাহত থাকিব। পুনৰ এবাৰ মৃত পৰিয়ালসকললৈ মই গভীৰ সমবেদনা জ্ঞাপন কৰিছো আৰু বিদেহী আত্মাৰ শান্তি আৰু তেখেতসকল যাতে ভগৱানৰ শ্ৰীচৰণলৈ যাব পাৰে, শ্ৰীচৰণত থাকি বৈকুণ্ঠত থাকি শান্তিৰে জীয়ৰ শান্তিৰে আমাক সকলোকে আশীৰ্বাদ দি থাকিব পাৰে তাৰ বাবে মই নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাইছো আৰু পুনৰ এবাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো। আজি মোৰ কেইবাখনো এৰাব নোৱাৰা সভা থকা বাবে এই সভাত সন্মানীয় মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াই দিবলগীয়া ভাষণ মই শুনিব নোৱাৰিম, কিন্তু তেখেতসকল আপোনালোকৰ মাজত থাকিব, তেখেত আপোনাৰ মাজত থাকিব, আমাৰ বিভাগৰ আৰু চৰকাৰৰ মনৰ কথাখিনি তেখেতে সবিশেষে আপোনালোকৰ আগত দাঙি ধৰিব। পুনৰ এবাৰ আপোনালোক সকলোকে ধন্যবাদ দি মই আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছো, কিন্তু আপোনালোকৰ বাবে যিমানখিনি কৰিব পাৰো মই কৰাৰ বাবে আশ্বাস প্ৰদান কৰিছো আৰু মই তৎকালীনভাৱে আমাৰ মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াক মই অনুৰোধ জনাম যে গোটেইকেইটা পৰিয়ালক অৰুণোদয় আঁচনিৰ অধীনত সামৰি লোৱাৰ বাবে আপুনি ব্যৱস্থা কৰিব, যাতে গোটেইকেইটা পৰিয়ালে বহুতে ডেফিনেটলি পাই আছে, যিসকলে পোৱা নাই আজিয়ে নামকেইটা লৈ ডি চি সকললৈকে প্ৰেৰণ কৰি দিব, মই কৈ দিম, যাতে গোটেইকেইটা পৰিয়ালে অৰুণোদয় আঁচনি পাই থাকিব পাৰে। অন্তত বৰ্তমান 1250 বছৰৰ শেষত গৈ মাহিলী 1400 টকা এটা নিশ্চিতভাৱে সকলোৱে পাই থাকিব পাৰিব। সকলোকে পুনৰ এবাৰ ধন্যবাদ জনাই মই মোৰ বক্তব্য সামৰণি মাৰিছো।